নমস্কাৰ আজি মই আপোনালোকৰ বাবে লৈ আহিছো আৰু এটা নতুন ৰেচিপি হেয়া হৈছে মাছৰ মছলা কৰি আহকচোন মই কেনেকৈ বনালো চাও মাছৰ মছলা কৰি বনাবলৈ মই 4 পিচ মাছ লৈ লৈছো ভালকৈ ধুই লৈছো আৰু আমাক লাগিব পিয়াজ দুটা এডৰে কাটি লৈছো জলকীয়া দুটা লৈছো আপোনালোকে কোৱা অনুসৰি বেছিকৈ লব পাৰে নহৰু আদা আৰু কাজু বাদাম লৈ লৈছো এটো অপচনেল হয় আপোনালোকে নলব পাৰে তাৰ পাছত আৰু লাগিব নৰসিংহৰ পাত ধনিয়া লৈ লৈছো মই আৰু লাগিব বিলাহী তিনিটা এইদৰে কাটি লৈছো শুকান মছলাত মই লাল মিৰ্চ পাউডাৰ লৈ লৈছো এটো কাশ্মীৰী লাল মিৰ্চ হয় বেছি জ্বলা নাথাকে তাৰ পাছত এখিনি জিৰা পাউডাৰ লৈ লৈছো গৰম মছলা আৰু অলপমান ধনিয়া পাউডাৰ আৰু লাগিব হালধি আৰু সোৱাদ অনুসৰি নিমখ আৰু একাপ মই মিঠা তেল লৈ ল'ম এতিয়া মাছকেইটুকুৰাত মই হালধি আৰু নিমখ দিখিনি ভালকৈ মিক্স কৰি ল'ম তাৰপাছত 10-15 মিনিটমান মই এইখিনি এনেকৈ থৈ দিম মিক্সি জাৰ এটা লৈ লৈছো তাৰপাছত কাটি থোৱা পিঁয়াজ জলকীয়া আদা নহৰু আৰু মই কাজু বাদামখিনি দি লৈছো আৰু এইখিনি মই এটা মিহি পেষ্ট বনাই ল'ব লাগিব পিঁয়াজ আদা নহৰু মই ভালকৈ পেষ্ট এটা বনাই ল'লো এতিয়া এইখিনি মই বাকী এটা উলিয়াই থ'ম সেয়া উলিয়াই ল'লো এইটো জাৰতে মই আকৌ বিলাহীখিনিও দি কিনে এটা পেষ্ট বনাই ল'ব লাগিব বিলাহীখিনিও মই মিহি পেষ্ট এটা বনাই ল'লো কেৰাহীখন পাতি মই মিঠাতেল দিছোঁ গৰম হ'বলৈ তেল গৰম হৈছে এতিয়া মই মাছ দি দিম মাছ ভজা তেলখিনিতে মই প্ৰথমে পিঁয়াজৰ পেষ্টখিনি দিম এতিয়া ইয়াত মই লাল মিৰ্চ পাউডাৰখিনি জিৰা আৰু ধনিয়াখিনি দি দিছোঁ গৰম মছলাখিনি মই যেতিয়া ব্যৱহাৰ কৰিম তেতিয়া কিন্তু মছলা দিয়া সময়ত জুই ফ্লেমটো ল' কৰিব লাগিব নহ'লে পুৰি যোৱাৰ চান্স থাকে সেইখিনিতে ভালকৈ লৰাই দিম আৰু মই এতিয়া হালধিখিনি দি দিম আপোনালোকে হালধি পৰিমাণ অনুসৰি দিব সেইখিনি ভালকৈ লৰাই দিব লাগিব 5 মিনিটমান এইখিনিৰ পৰা অলপমান তেল ওলাইছে দেখিছে নহয় এতিয়া মই কি কৰিম বিলাহী পেষ্টখিনি মই এতিয়া ইয়াত দি দিম আৰু এইখিনি ভালকৈ লৰাই থাকিম এতিয়া মই সোৱাদ অনুসৰি নিমখ দি দিম এতিয়া কিন্তু ফ্লেমটো হাই নাই বা মিডিয়ামত দি কিনে আমি কৰিব লাগিব আমি এইখিনি মই 5 মিনিটমান এইদৰে লৰাই আছো দেখিছে কালাৰটো ইমান ধুনীয়া আহিছে গোটেই মছলাখিনিয়ে তেল এৰিছে এনেকুৱা সময়ত মই কি কৰিম দুগিলাচ পানী দি দিম এতিয়া ঢাকনিখন দি উতলিবলৈ দিম মই 5-7 মিনিটমান 5 মিনিটমান হৈ গৈছে এতিয়া ভালকৈ উতল অহাৰ পাছত মই মাছখিনি দি দিম মাছখিনি দিয়াৰ পিছত আকৌ মই 5-7 মিনিটমান মাছৰ ৰসটো ধুনীয়াকৈ থমাবলৈ দিম 7 মিনিট হৈছে এতিয়া চাওঁ দেখিছে এইদৰে যদি আমি মাছ আৰু দুইখিনি ভালদৰে উতলাই থাকোঁ তেতিয়া খাবলৈ বহুত টেষ্টি হয় জোলটো ডাঠ হৈ আহিছে কিন্তু মই এতিয়া কি কৰিম অকণমান
চেনি দি দিম যেটো মই বিলাহি দিছিলো আপোনালোকে যদি মন না যায় তেতিয়া হলে নিদিলেও মই খানাই কিন্তু মই আনে অকণমান দিছো এতিয়া অলপ মিঠা ভাব এটা দিব আৰু এতিয়া মই শেষত কি কৰিম গৰম মচলাখিনি দি দিম আপোনালোকে যদি অলপ গুড় বেছিকৈ বিচাৰে তেতিয়াহ'লে বেছিকৈ দিব পাৰে আমার মাছর মশলা কারি প্রায় হয়ে গেছে দেখেছি কিমান ধুনিয়া কালার আছে এটা মানে একবার শেষত কি করম ধনিয়া পাত দিয়ে দিম তারপর অকমান লড়াই দিম আর অকমান ঠান্ডা হব লো দিন থাকি আর এটা মানে ফ্লেমটু বন্ধ করে দিম এয়া অলপ অলপ গরম হয়ে আছে এটা মানে কি করম ডাঙর বউল এটা মানে পরিবেশন করম দেখিছে নহয় খাব লাগিছে আর দেই এয়া আমার টেস্টি মাছর মশলা কারি রেডি হয়ে গেছে খাবলে একেবারে হোটেলত বনার নিচিনাই লাগে আপনাদেরকেও এইদরে এবার ট্রাই করে চাবসুন কেনেকুয়া লাগিছে মোক নিশ্চয় জানাব যদি আমার ভিডিওটি ভাল লাগে তেনেহলে লাইক কমেন্ট আর সাবস্ক্রাইব করবলৈ নাপাহৰিব ধন্যবাদ।